নমস্কার স্বাগতম জানাইছো আমাৰ অন্য এটি ভিডিঅলৈ আৰু আজি আমাৰ এই ভিডিঅটিত লৈ আহিছো আপোনালোকৰ আগলৈ পুচকা চেলেঞ্জ অৰ্থাৎ পানীপুৰি চেলেঞ্জ আৰু এই পানীপুৰি চেলেঞ্জ আমি কৰিম মোৰ লগত আছে সোনালিকা আৰু মই আছো দুইটাই মিলি পানীপুৰি চেলেঞ্জ কৰিম কোনে এক মিনিটত কোনে কেইটা পুচকা খাব পাৰে বলক তেনেহ'লে দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰোঁ এয়া পুচকা চেলেঞ্জৰ কাৰণে ৰেডি হৈছো এয়া পুচকা পানী ফ্রি হল ন ফোর নিবা কে ফোর বহাই কে ফোর বহাই নিবি কা ভিডিও কইছা হুম এট লট ফোর ন ফোর সাইডে খাইছে এটা আমি হাম স্টপ কইম ন যদি হয়ে যায় মেইন নাই হয় ন ও নাই হয় 48 জলদি খাও 54 এরে স্টপ হয়ে গেল হয়ে গেল খাই দিও খাই দিও খাই দিও খাই দিও এটা না হোক এক মিনিট হয়ে গেল আর নিয়ে কেটা হল ছটা হ্যাঁ হয়ে গেল এবার মই নেকি খাই কেন লাগিলে খাই মজা লাগিলে যিহেতু মই বনাইছোঁ আগৰ মেগীখিনিও মই বনাইছিলোঁ সেইকাৰণে টেষ্টি হৈছিলে এতিয়া ফুচকা মই বনাইছোঁ সেইকাৰণে টেষ্টিও হ'ব দে বাই এয়া টাইম দিছোঁ এতিয়া এতিয়া বাৰী সোণালিকাৰ নাই হোৱা 1 2 3 এটা দুটা তিনটা বা চাৰিটা বা মই ছটাহে খাইছিলো পাঁচটা বা দেই খাব বা ছটা বা সাতটা বা আঠটা এনেই মুখত ভৰাই থৈছ গিলাই নাই তে ন হৈ গ'ল টাইম আপ আঠটা কেইটা হ'ল আঠটা ন অ'কে আজি চেলেঞ্জটো কোন জিকিলে আমি হিচাপ কৰি ক'ম আপোনাক আমাৰ পুচকা উইনাৰ হ'ল আমাৰ সোণালিকা সোণালিকাই খালে নটা মই খালোঁ অকল ছটা ই পুচকা খায়ে থাকে নাহৰপতীয়াত গৈ গৈ সেইটো কাৰণে ইয়াৰ খোৱাৰ অভ্যাস আছে মোৰ খোৱাৰ অভ্যাস নাই মই হাই ছেকেণ্ডেৰী পঢ়ি থাকোঁতেই নাহৰপতীয়াত খাবলৈ গৈছিলোঁ তেতিয়াই খোৱা মই এতিয়া আৰু খোৱাই নাই এতিয়া আমি আকৌ পুনৰ আৰম্ভ কৰিছোঁ আমাৰ ইয়াত আছে মোৰ ওচৰত আছে ছটা ইয়াৰ ওচৰত আছে ছটা দে ছটা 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 আছে এতিয়া ছটা ছটা কোনে প্ৰথমে খাই শেষ কৰে গতিকে খোৱা নাই ই পুচকা ভাঙি লৈছে এইটো গেজু হৈছে নহ'ব 1 2 আৰম্ভ কৰিছোঁ ই প্ৰথম দে যা 1 2 3 বুলি নিদিয়ে পেলাই জেলাই খালি তই এইবাৰৰ উইনাৰ ইয়ে হ'ল
ইমানে টেষ্টি নহয় মই বনোৱা যে আঙুলি চেলেকি চেলেকি খাইছোঁ গতিকে আমাৰ পুচকা চেলেঞ্জটো ইমানতে শেষ হৈছে বৰ বেছি দীঘলীয়া নকৰোঁ সকলোৱে চাই আমনি পায় আমাৰ পুচকা চেলেঞ্জ ই জিকিলে সোণালিকা আচলতে পুচকাত মই কুইন হয় অঁ পুচকা কুইন খাই থাকে যে অভ্যাস আছে গতিকে আমি ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ বাই বাই অঁ ক'বলৈ পাহৰিছিলোৱে ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই